ৰাজ্যত একপিনে কৰোণা মহামাৰী আনপিনে মিনি লকডাউন এই মিনি লকডাউন মহামাৰীৰ কৰোণা মহামাৰীৰ সময়তে এজন নিবনুৱা যুৱকে সন্ধান উলিয়াই লৈছে তেওঁৰ নতুন জীৱিকাৰ আৰু এইজন যুৱকে প্ৰায় দুবিঘা দুবিঘা ভূমিত উন্নত মানৰ খেতি উন্নত মানৰ অমিতা খেতি কৰি তেওঁ জীয়াই থকাৰ এটা পন সন্ধান উলিয়াই লৈছে মই এই মুহূৰ্তত আছোঁ নগৰবেৰাৰ বিদ্যানগৰ এই বিদ্যানগৰত দেখা গৈছে এজন যুৱকে তেওঁ এই কৰোণা মহামাৰীৰ সময়ত তেওঁক জীয়াই থকাৰ এক সন্ধান উলিয়াইছে উন্নতমানৰ খেতি পথাৰ কৰিছে অমিতা খেতি কৰি তেওঁ জীয়াই থকাৰ সন্ধান উলিয়াইছে মই সহযোগীজনক ইয়াৰ কিছু পৰিৱেশ দেখুৱাব নিশ্চয়কৈ ক'ব লাগিব বৃহৎ ভূমিত তেওঁ খেতিপথাৰ কৰিছে উন্নতমানৰ খেতিপথাৰ আৰু প্ৰতিটো গছত প্ৰায় ত্ৰিছৰ পৰা চল্লিছটাকৈ অমিতা গছ অমিতা লহ পহকৈ লাগিছে আৰু এই ইয়াৰ পৰাই তেওঁ জীয়াই থকাৰ এক সন্ধান উলিয়াবলৈ সক্ষম হৈছে মই উপস্থিত যুৱকজনৰ লগত নিবনুৱা যুৱকজনৰ লগত কিছু কথা পাতিম আৰু তেওঁক সুধিম কেনেধৰণৰ কি পদ্ধতিৰে তেওঁৰ মনলৈ এই ধাৰণা আহিল আৰু কিমান উন্নত হৈছে তেওঁ ইয়াৰ পৰা কিমান ইনকাম হ'ব দাদা খেতিপথাৰ আপোনাৰ হয় হয় কি নাম আপোনাৰ মোৰ নাম পংকজ দাস এই যে আপুনি খেতিপথাৰ কৰিছে উন্নতমানৰ অমিতা খেতি হয় মনলৈ কেনেকৈ চিন্তা আহিল এই ধাৰণাৰ খেতিপথাৰৰ হয় তাৰমানে ধৰক যেতিয়া যাবার লকডাউন আরম্ভ হল তেতিয়া মানে আমি ঘৰত টোটেলি বহি গৈছোঁ মানে একো করবা হের নাই ইনকাম সর্স বন্ধ তেতিয়া আমি ভাবিল বিকল্প কিবা কৰা যায় নেকি নাকি বহু চিন্তা ভাবনা করে আমি এই অমিতা খেতে এই এই জায়গাখিনি বাছনি লৈছোঁ কারণ একচুয়ালি অমিতা প্রবলেম আছে আমার এফে অমিতাটো অল্প প্রবলেম মানে বান্দরের উৎপাত বানপানি বানপানি হলে অমিতাটো নহয় কিন্তু এইখিনি জেগা আমি বাছি লৈছোঁ কাৰণ ইয়াতে এইটো ঔষধ ঠাই এইটি এইটৰ ফ্লাড নিচিনা ফ্লাড হ'লেও ইয়াতে পানী নুঠে সেইকাৰণে অমিতা গাজটো ইয়াতে আমি ৰাখিব পাৰিম নেক্সট ইয়াতে বান্দৰৰ কোনো উৎপাত নাই সেইকাৰণে আমি এই এইবিলাক বহুত কথা চিন্তা কৰি ইয়াতে অমিতা খেতি আৰম্ভ কৰিছোঁ কিমান ভূমিত কৰিছে প্ৰায় তিনি বিঘা প্ৰশিক্ষণ লৈছে নেকি এই যে খেতি দৰা যে নাই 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 প্ৰশিক্ষণ লোৱা নাই আপুনি বেলেগ খেতিপথাৰো কৰিব পাৰিলে কিন্তু অমিতা খেতি কৰিলে এইটো এই চিন্তাধাৰাটো কেনেকৈ নাই এইটো মই একচুৱেলি মই ভাবিলোঁ যে আমাৰ ইয়াতে মাৰ্কেটত অমিতাৰ অলপ ডিমাণ্ড আছে মাৰ্কেটত কম হয় অমিতাটো কম পায় আৰু লগতে অমিতা এনেকুৱা এটা বস্তু যে এইটো মাৰ্কেট ৰেটটো প্ৰায় একে থাকে বাৰ মাহে একে থাকে অলপ ডিফাৰেঞ্চ হয় এনেকুৱা নহয় যে মানুহে কবি খেতি কৰে এটা সময়ত কবি বজাৰত আনি পেলাই থৈ যাব লাগে মানে ৰেট নাই কিন্তু এনেকুৱা অমিতাটো এনেকুৱা নাই ইয়াৰ প্ৰাইচেছ সদায় থাকে সেইকাৰণে মই অমিতাটো বাচিলোঁ কিমান গছ আছে ইয়াতে প্ৰায় ছশ আছে এতিয়া কিছুমান গছত চল্লিছটা কিছুমান গছত ত্ৰিছটা কিছুমান গছত আপোনাৰ পোন্ধৰটা মানে অলপ কম কমবেসি হয়ে লাগে আৰু বৃহৎ ভূমি খেতি কৰিছে আপুনি অকলে কৰিছনা আৰু কোনোবা আমার মই আমি তিনিজন বন্ধু মিলে কৰিছো হয় মানে বিষ্ণু সরকার নাম এজন লড়া আছে তেও হেৰি কাম কৰে মানে ব্যৱহাৰী কৰে আচলতে তেও মোক আইডিয়াটো দিছে নেক্সট আমাৰ দাদা আছে প্ৰদীপ দাস বুলিয়ে তেও ইয়াতে ঘৰසරতে তেও ইয়াতে ভাবিলোঁ যায় আমি যদি ইয়াতে গটেখিনি সময় থাকিব নোৱাৰো কিন্তু আমাৰ দাদা কিবা হলে ঘৰৰ ওচৰতে হয় আহি কেনে এইটো চোৱা চিতা কৰিব পাৰি আৰু কৰিছেও তেওঁলোকে গতিকে আপুনি হয়তো বা কোনোবা বেংক নাইবা নাইবা জেপদ ধন কোনোবা চাইডৰ পৰা নিশ্চয় এটা সহায় পাইছে ব্যক্তিগতভাৱে কৰিছে আমি বেংকৰ পৰা আপুনি লোন লৈ কৰি নাই নাই গোটেইখিনি আমি তিনি বন্ধু নিজাকে আমি পইচা দি কেনে ইনভেষ্ট কৰি কৰিছোঁ কৃষি বিভাগৰ পৰা কোনোবা লোক আহিছে নেকি যে খেতি কৰিছে আপুনি এইটো খবৰ নাই নাই অহা নাই অহ অহ নাই অহা নাই বৰঞ্চ মানে তেওঁলোকে গম পাইছে কিন্তু যে মই খেতি কৰিছোঁ কিন্তু তেওঁলোকে কোনোদিন এনেকুৱা এটাকৈ খবৰো লোৱা নাই যে খেতিটো কেনে আছে কি হ'ল এনেকুৱা কোনো খবৰ লোৱা নাই নিশ্চয়কৈ ক'ব লাগিল যে লকডাউনৰ সময়ত এইজন যুৱকে চৰকাৰী চাকৰি আশা নকৰি তেওঁ জেপৰ ধন ভাঙি তেওঁ বৃহৎ ভূমিত খেতি খেতি কৰিছে আৰু নিশ্চয়কৈ তেওঁ ইয়াৰ পৰা এটা ভাল ফল পাব ইয়াত তেওঁ উপস্থিত আন এজন যুৱক হৈছে তেওঁৰ পৰা সুধিম তেওঁ নিশ্চয়কৈ ক'ব যাতে যিহেতু আপুনি সহযোগ আগবঢ়াইছে সম্পূৰ্ণ খেতিপথাৰটো কেনেকুৱা বৰ্তমান কেনেকুৱা ধৰণৰ লাভৱান হৈছে আপোনাৰ সেইটোৱে তাৰমানে আমাৰ হয়তো সেই আমার যেতিয়া যাব বছর লকডাউন পড়ল তেতিয়া হয়তো আমার ভাইটি মানে কলাকলে কি করা যায় কি চমচার এনেকে মানে এটা বুদ্ধি ওলালাক আর কি বলে আমি অমিতা খেতে আমার ঠিক আছে যদি লাভবান হব পারা যায় তে হি মানে হয়তো বুদ্ধিটু ওলালাক হিও লাগি বা মক লগ আর এটা আছে বিষ্ণু সরকার লগ লাগি তিনজন মিলে তার মানে মানে আমার সেই বিদ্যানগর ওখ আছে সেই ওখ ঠাই আমি এটা বাছি জায়গা বাঁচি ললো তার মানে আমি মোটামুটি চার পাঁচশো মান মানে পুলি মানে মানে আমি আর কি মানে ফল আহিল আহার পিছত মোটামুটি ভালে আহিল আর কি মোটামুটি এনেকা মানে আমি এটা মানে সম্ভব লাভবান হম বলে মানে এটা আশা আছে মানে ভাব আর কি যথেষ্ট পরিমাণ অমিতা লাগছে আপনার বিক্রি করেছে কি অল্প বিক্রি করছো নকরা নহয় মানে বিক্রি করি মোটামুটি পঁচিছ ছাব্বিছ টকা কিলো মানে ছাব্বিছশ বা পঁচিছশ টকা মানে কি কুইণ্টেল মানে আমি বেচাখিনি কৰিছোঁ বৰ্তমান নিশ্চয়কৈ এটা ভাল চিন্তাধাৰাৰ জৰিয়তে তেওঁলোকে এই খেতিডৰা কৰিছে পঁচিছৰ পৰা ছাব্বিছশ টকা তেওঁলোকে পাৰ কুইণ্টেলত বিক্ৰী কৰি তেওঁলোকে ভাল লাভৱান হৈছে চৰকাৰী চাকৰি পিছত নদৌৰি তেওঁলোকে লকডাউনৰ সময়ত মিলি লকডাউনৰ সময়ত তেওঁলোকে ভাল চিন্তাধাৰাৰ জৰিয়তে তেওঁলোকে খেতি পথাৰ হৈছে ইয়াতে যিহেতু ইয়াতে যিহেতু কৃষকজন নিবনুৱা যুৱকজন নিশ্চয় উপস্থিত আছে পুনৰ তেওঁক কিছু কথা সু সুধিম তেওঁ কি কয় যিহেতু তেওঁ চৰকাৰী চাকৰি আশা নকৰি লকডাউনৰ সময়ত নিজৰ জেপৰ ধন ভাঙি খেতিপথাৰ কৰিছে দাদা কি ক'ব যিহেতু আপুনি চৰকাৰী চাকৰি আশা নকৰি লকডাউনৰ সময়তে খেতি পথাৰ কৰিছে এই খেতিপথাৰৰ পৰা নিবনুৱা যুৱক যুৱকসকলক আপুনি কি আহ্বান জনাব একচুৱেলি মানে সকলোৱে অলপ এইটোৰ ফালে মনোযোগ দিব লাগে যে খেতি কৰিলেও যে তাৰ পৰা ইনকাম হ'ব পাৰে তাতে হয়েছে কি সময় সময় তো নির্ধারণ করার কথা আছে তে তো সময়টা ঠিকমতে ঠিকমতে নির্ধারণ করি আর সাইনটিফিকভাবে সাইন্টিফিকভাবে তো যদি করে খেতে নিশ্চয়কে লাভ হবই লস হওয়ার কোনো কথাই নয় আর কি রিক্স লব লাগবেই যিকোনো কামতে রিস্ক আছে আপনি ব্যবসায় করলেও লাভ লোকসান হয় গতিকে নিশ্চয়কৈ ক'ব লাগিব যে ব্যৱসায়ত ৰিস্ক ল'ব লাগিব ৰিস্ক ল'লেহে নিশ্চয়কৈ আপুনি এইটো ব্যৱসায়ত হৈ থকা যিকোনো ব্যৱসায়ত আপুনি হয়তোবা হাৰা জিতা নাইবা লাভ লোস্কান এটা থাকিব নিশ্চয়কৈ তেওঁ এইটো খেতি পথাৰৰ পৰা উন্নতমানৰ অমিতা খেতিৰ পথাৰৰ পৰা নিবনুৱা যুৱক বা অন্য ব্যৱসায়ীসকলক জনাইছে যে পংকজ দাসৰ দৰে তেওঁলোকক আগবাঢ়ি আহক তেওঁলোকে উপযুক্তভাৱে খেতিপথাৰ কৰক ইয়াৰ পৰা তেওঁলোকে লাভৱান হওক এয়া হ'ল পংকজ দাসৰ এটা শুদ্ধ চিন্তাধাৰাৰ জৰিয়তে তেওঁ আহ্বান জনাইছে নিবনুৱা যুৱক যুৱকসকলক